আছিল এইজনী সোয়ালী হড়াইছে মানে মাকক বিচাৰি কি হৈছে ননৰ নাসা নাই যে মর্নিং গাইজ আপোনালোকে চাই আছে গুণীতা ব্লগ চেনেল আজি ৰাতিপুৱাই ৰাতিপুৱাই ভিডিঅ'টো আৰম্ভ কৰিছোঁ কাৰণ আজি আপোনালোকক এক ঠাইলৈ লৈ যাই আছোঁ আৰু মানে সেই ঠাইটো হ'ল পিকনিক খাব যাই আছোঁ আজি কিন্তু পিকনিকত খাব যাই আছোঁ কাৰ লগত যাই আছোঁ চব দেখুৱাম বুলি এই ব্লগটো ভাবিছোঁ তো আপোনালোকে চাই থাকিব আৰু ফাইনেলি গাইজ আমাৰ পালো মানে আমি যাম আৰু এইখন বাছতে এইখন বাছত যাম ইতা যুৱৰাজ আহিলি গুড মৰ্নিং আজি আমি আহিছো বনভোজ খাব গাঁৱৰ চলি কিটাৰ লগত তো আজি ভিডিঅটো ধামাকা হ'ব যায় আছে গাইজ ফাইনালি আহি থাকোঁতে আমাৰ ভোক লাগিল ভোক লগাৰ কাৰণে আমি তেজপুৰ ওলো তেজপুৰ ওইটা পৰঠা খাব ওলাইছোঁ আৰু হেমেন আৰু মই তাৰ পৰা আপোনালোকৰ দেশ এই পিকনিক প্লেচটোলৈ বহুত বহুত ভাল হ'ব এই পৰঠা বনাব দিছোঁ আহিছোঁ দাদাই বনাই আছে ফাইনেলি গাইজ পৰঠাটো আহি পালা ওইটা পৰঠাটো খাই আমি যাই আছোঁ তো খাই লওঁ ঠিক আছে ফাইনেলি আমি আহি পালোঁ তেজপুৰ গণেশ ঘাট আৰু আজি গণেশ ঘাটত আমি নুমালোঁ বাকী আৰু বস্তুখিনি ইয়াৰ পৰা যাব মানে ইয়াৰ পৰা বেটাই গাই উঠিছো যাব আৰু ইয়াৰ পৰা হাততো নিমালো আমি তো দেখুৱাই আছো তাৰ পৰিৱেশ বলক মই প্ৰথমবাৰ আহিছো আপোনালোকক দেখুৱাই আছো বলক এই গাইজ ফাইনেলি আমি এই চান বক্স এটা নিবা লাগি বেটাই গাই এখন ঠিক কৰিলো আৰু দাদা তাতে দাদা আগত বাৰু গাড়ী চলে আছে আমি গোটেই গোটেইকেইটা লৈ যাই আছো আমি পিকনিক খোৱা জেগা লাগে তো বাকীকেইটা গেল আগত আৰু যাই আছো এই গণেশ ঘাটৰ লাগি তো আজি গণেশ ঘাটৰ পৰিৱেশ দেখুৱাই আছো পিকনিক খোৱা মানুহ এটা আহিছে আৰু বাকী পিছফালে দেখুৱাই আছো আৰু আমাৰ জেগাটো দেখুৱাই আছো ক'ত খাই আছো আমি খানা আজি আৰু এইফালে দিলা ব্ৰেকফাষ্ট কমলা আৰু এই ঘাটত আমি খাম এতিয়া খানা সেইফালে যোগাৰ কৰি আছে এটা চব্জি গুটি আছে তহঁতে ৰোড লাগছি নেকি ৰোড লাগছি হে আমি আহি পালো অগ্নিগড় পাহাৰ চাবা আৰু ইয়াতে মানে তেজপুৰত আহোঁতে অগ্নিগড় পাহাৰখন চাওঁ ইয়াতে আমি ওচৰতে খানাটো খাইছো আৰু অগ্নিগড় পাহাৰ এটা টিকেটে 30 টকা কেও ফালে মানুহ এতিয়া ইপিনে উঠি যাম আমি আৰু এহাত আছে মোৰ লগত তই যাবি নে ব'লা ব'লা যাওঁ আৰু টিকেট কেইটা দেখুৱাব লাগিব আৰু ইয়াতে টিকেট ক'ত চাব দাদা আগত টিকেট লাইন বাই লাইন চাব বোলে আৰু ইয়াতে কাটি দিলে অকণমান চিঙি দিছে আৰু এতিয়া দেখুৱাই আছো অগ্নিগড় পাহাৰ এনেকৈ চিঞৰি বগে বগে যাই আছোঁ আৰু ওপৰলৈকে যাই আছোঁ আপোনালোকে জানে অগ্নিগড় পাহাৰ কেনেকৈ সৃষ্টি হৈছে ষ্টৰিটো জানে বাকী ক'ব নাযাওঁ আৰু আৰু বহুত দীঘলৈ যাব আৰু আহি আহি পালোঁ আহি আমি মেইন জেগাটো তাৰ পৰা এতিয়া ভিউ দেখুৱাওঁ আপোনালোকক উখা অনিয়ধৰ পাহাৰ অগ্নিগড় পাহাৰ মানে কেওফালে মানুহ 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 আৰু পিনি উঠি যাম আমি তাৰ পৰা এটা ভিউ দেখুৱাম আপোনালোকক ফাৰ্ষ্টে ফাৰ্ষ্ট ইয়াৰ পৰা ভিউ দেখি আছোঁ এনেকৈ আছে আপোনালোকক যিটো ভিউ দেখুৱাইছোঁ এইটো হ'ল ব্ৰহ্মপুত্ৰ চাপৰি ভিউ আৰু এইখন পাহাৰৰ পৰা মানে চাপৰি ভিউটো দেখুৱাব পাৰি আপোনালোক দেখুৱাইছো একদম জুম কৰি হাফ একদম চাপৰি হেয়া আৰে আৰে সেই তহঁতে কি চাইছা চিয়া চাইছা নেকি এইজনী ছোৱালী হৰাইছে মানে মাকক বিচাৰি হয়নে হয়নে আ যাওঁ আহিফালে যাওঁ এই গাইজ ফাইনেলি এতিয়া যাই আছোঁ আপোনালোকে এইটো ভিউৰ পৰা সেইটো ভিউ দেখুৱাবলৈ চ' কেনেকুৱা লাগিছে আহি তোৰ দেখুৱাই আছোঁ আপোনালোকৰ এইটো ভিউ তো বলকচোন দেখুৱাই আছোঁ কেনেকুৱা হয় চাওঁ আৰু ইয়াৰ পৰা এইটো ভিউ দেখা পায় ফাইনেলি পালোঁ আহি আমি কমৰাগুৰি দলং এইখন যে আপোনালোক দেখুৱাই আছোঁ জুম কৰি এইখন হ'ল কমৰাগুৰি দলং আৰু ইয়াৰ পৰা কমৰাগুৰি দলংখন দেখা পায় আৰু ইফালে এটা মানে এটা বেলেগ ধৰণৰ ভিউ দেখা পায় সেইটো ভিউ ইফালৰ পৰা দেখা পায় এইটো ভিউ ইফালৰ পৰা দেখা পায় আৰু ওচৰতে ভিউ এটা এনেকুৱা ভিউ এটা দেখা পায় আৰু কি হ'ব এইখিনি অলপমান ধেমালি কৰিলোঁ আপোনালোকৰ লগত কম পইচা নিদিওঁতে ই এটা জেগাত দিছে কথাটো ঠিক আছে ফাইনেলি দেখুৱাই আছোঁ এতিয়া হৰিহৰ যুদ্ধ আৰু চাওক এইফালে পিছফালে দেখুৱাইছোঁ ইয়াত মুক্তি আছে হৰিহৰ যুদ্ধ আপোনাৰ দেখুৱাইছোঁ ইয়াত আৰু ইয়াৰ ভিতৰত সোমাব হাক দিছে এটা চাইনবোৰ্ড লেখাই আছে ঠিক আছে ফাইনেলি আমি অগ্নিগড় পাহাৰত থাকোঁতে এটা ছাবস্ক্ৰাইবাৰ পাই গ'লোঁ তোমাৰ নাম কি অৰুণ মোৰ ছাবস্ক্ৰাইবাৰ হয় তো লগ পালোঁ ইয়াতে আহোঁতে তো ভাল লাগিল লগ পাই আমাৰ কাৰ লগত আহিছা তুমি মই দেউতা আৰু মা মা লগত আহিছা শিৱসাগৰ নহয় জানো গাইজ ফাইনেলি এতিয়া আমি অগ্নিগড় পাহাৰখন চাই আহিলোঁ আপোনালোকক দেখুৱাই আহিলোঁ আৰু ইয়াৰ পৰা আমি তীৰ্থস্থলীলৈ আৰু খানা কিমান আয়োজন হৈছে দেখুৱাই আছোঁ তো ব'লা আৰু ইয়াত আহিছে আমাৰ লগত গোটেইকেইটা ইয়াৰ লিখি আছোঁ সমান আৰু চব্জি চব্জি কোটা হৈ গৈছে ইফালে মাংস হৈ গৈছে খানা তুমি বনাইছা নেকি
ya khana bone ase dali itu o bhai ki bone sa ki bone sa mangkho ya amar kakhote mane mangkho bone ase bhai tu korbe aisha ha korbe aisha o acha acha thik ase guys finally ta dekhu ase okoman kakhote mane ami jut khana khaji tara kakhote ta man dhuniya ta view ase bomottor aru eta mane photo jodi udba pari mane ekdom kakhote lagi ase dunia ke panis ini kasau dua hari kamu sama sama lagi. Hey guys, hari ini kami akan makan kabel ini baru makan apa? Boleh lalu makan apa yang sudah dikasih? Kita pat kabel lagi kami baru. Kalau bagi kita kasih ya, kasih mana? Itu pohon ya baru. Itu pohon ya, tetap pohon ya. Itu ya kak. Hai lo, kami makan tuh. Saya dah kok. Finally, amar khana bina khawa bye bye.